नमस्कार ए मुहूर्त आन एटा खबर लै आहिछो गृहहीन लोकसकले लाभ करिबो 99 लाख फ्लेट आरु 231 एकर भूमित निर्माण हबो ए फ्लेट हमो आरु गृहहीन लोकर बाबे एखन सरकारे विशेष पदक्षेप ग्रहण करिसे पिसे कोन सरकारे गृहहीन लोकसकलर बाबे ए विशेष पदक्षेप ग्रहण करिसे ए मुहूर्तत हे आमी जानबले लैछो गृहहीन लोकलै 99 लाख फ्लेट और 237 एकर भूमित निर्माण हम एक विशेष फ्लेट समूह गृहहीन लोकर विशेष पदक्षेप ग्रहण कर दिल्लीर केजरीवाल सरकार और 2025 सनर भर 89,400 फ्लेट निर्माण लक्ष्य बांधि और जते जुपुरी तते घर स्लोगाने आरम्भ से प्रकल्प और प्रति फ्लेट निर्माण बाबद खरच हम 8 लाख टका प्रथम पर्यात 41,400 द्वितीय पर्यात 18,000 तृतीय पर्यात 30,000 फ्लेट निर्माण हम ए मुहूर्त आम गृहहीन लोकसकल केजरीवाल सरकार एक विशेष पदक्षेप और गृहहीन लोकल मुठ 89 लाख फ्लेट निर्माण पदक्षेप ग्रहण कर दिल्ली सरकार और जिस लोकर बसस्थान ना সেই লোকসকলে এই ফ্লেটত বসবাস কৰিব পাৰিব 2025 চনৰ ভিতৰত যাতে কেজুৱেল চৰকাৰে এই ফ্লেটসমূহ নিৰ্মাণ কৰিব পাৰে তাৰ বাবে লক্ষ্য স্থিৰ কৰি লৈছে মুঠ 89,400 লাখ ফ্লেট নিৰ্মাণৰ তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিছে সিদ্ধান্ত গ্ৰহণ কৰিছে দিল্লীৰ বিভিন্ন এলেকাত 237 একৰ ভূমিত এই ফ্লেটসমূহ নিৰ্মাণ হ'ব আৰু প্ৰথম পৰ্যায়ত 41,400 দ্বিতীয় পৰ্যায়ত 18,000 তৃতীয় পৰ্যায়ত 30,000 ফ্লেট নিৰ্মাণ কৰিব চৰকাৰে আৰু প্ৰতিটো ফ্লেট নিৰ্মাণত 8 লাখকৈ টকা খৰচ হ'ব বুলি অনুমান কৰা হৈছে আৰু ইতিমধ্যে মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে সংশ্লিষ্ট কৰ্তৃপক্ষক নিৰ্ধাৰিত সময়সীমাৰ ভিতৰত এই ফ্লেটসমূহ নিৰ্মাণ কৰিবলৈ দাবী উত্থাপিত কৰিছে 2022 চনত এই ফ্লেটসমূহৰ নিৰ্মাণ কাৰ্য আৰম্ভ হ'ব और 2025 চনৰ ভিতৰত নিৰ্মাণ কাৰ্য সম্পূৰ্ণ কৰাৰ লক্ষ্য স্থিৰ কৰিছে আৰু তেওঁলোকে বিশেষ প্ৰকল্পটোৰ শ্লোগান ৰাখিছে জতে জুপুৰি ততে ঘৰ আৰু জতে জুপুৰি ততে ঘৰ শীৰ্ষক শ্লোগানেৰে এই প্ৰকল্প আৰম্ভ কৰিছে দিল্লী আৰু তেওঁলোকে লক্ষ্য স্থিৰ কৰিছে যে 2025 চনৰ ভিতৰত এই সকল গৃহহীন লোকে লাভ কৰিব সেই ফ্লেটসমূহ তেওঁলোকে ফ্লেটৰ বাসিন্দা হ'ব বিভিন্ন সময়ত কেজৰিৱাল চৰকাৰে জনহিতকৰ বাবে বহু গুৰুত্বপূৰ্ণ পদক্ষেপ গ্ৰহণ কৰি আহিছে জনহিতৰ সেৱা আগবঢ়াই আহিছে আৰু বিশেষকৈ দিল্লীৰ জনতাৰ বাবে বিভিন্ন পদক্ষেপ বিভিন্ন মুহূৰ্তত গ্ৰহণ কৰিছে যাৰ বাবে দেশবাসীৰ কেন্দ্ৰবিন্দু হৈ পৰে অৰবিন্দ কেজৰিৱাল আৰু শেহতীয়াকৈ গৃহহীন লোকসকলৰ বাবে এই বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে যিসকল লোকৰ থাকিবলৈ ঘৰ নাই যাৰ বাসস্থান নাই আশ্ৰয়স্থল নাই তেওঁলোকে ফ্লেটত থাকিব পাৰিব আৰু তেওঁলোকৰ বাবে এই বিশেষ ফ্লেটসমূহ নিৰ্মাণ হ'ব প্ৰতিটো ফ্লেটৰ বাবদ 8 লাখ টকাকৈ খৰচ হ'ব আৰু 2022 চনৰ পৰা নিৰ্মাণ কাৰ্য আৰম্ভ হোৱাৰ সম্ভাৱনা আছে লগতে 2025 চনৰ ভিতৰত এই ফ্লেটসমূহৰ নিৰ্মাণ কাৰ্য সম্পন্ন হ'ব